সকলো ভালে আছে মই শাশ্বতী পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু আজি মই যিখন ঠাইৰ পৰা আপোনালোকক মই লাইভ দেখুৱাম আৰু লগতে মই যিমানখিনি প্লেচ দেখুৱাম সেইখন কিন্তু এস্তোনিয়া নহয় মই আজি অকমান এস্তোনিয়াৰ কাষৰ এখন দেশলৈ আহিছো আৰু সেইখন হৈছে লাটভিয়া আৰু মই এতিয়া লাটভিয়াৰ ৰিগাত উপস্থিত হৈছোহি গতিকে আপোনালোকে মোৰ লগতে শেষলৈকে ভিডিঅ'টো চাব আশা কৰোঁ আপোনালোকে ভাল পাব মই আহি উপস্থিত হৈছো এতিয়া ভেষ্ট্ৰিকাত ওল্ড টাউন অফ ৰিগা আৰু ওল্ড টাউনখন মই যেতিয়া এতিয়া চাই পেলাই মই যিটো দেখিছোঁ যিদৰে টালিনৰ ওল্ড চিটিখন যেনেকুৱা ঠিক তেনেকৈ অলমষ্ট এই ওল্ড টাউনবিলাক ছেইম বুলিয়ে ক'ব পাৰি ইউৰোপিয়ান কাণ্ট্ৰিৰ যেনেকৈ মই স্পেইন যাওঁতেও মই সেই ওল্ড টাউনত যেতিয়া গৈছিলোঁ মানে যি ধৰণে এই ওল্ড টাউন কেইখন আছে স্পেইনেই হওক এস্তোনিয়াৰ টালিন হওক বা ৰিগা আই থিংক এই গোটেইখিনি দেখিবলৈ অলমষ্ট একে আপোনালোকেও চাবচোন আৰু আপোনালোকে অনুভৱ কৰিব পাৰিব তেতিয়া ইউৰোপিয়ান কাণ্ট্ৰি লাটভিয়া বিখ্যাত ৱৰ্ল্ড হেৰিটেজ চাইটৰ কাৰণে আৰু ৱৰ্ল্ড হেৰিটেজ চাইটৰ ভিতৰত ৰিগাৰ যি আৰ্ট নেভিউ বিল্ডিং ইয়াৰ যি আৰ্কিটেকচাৰ তাৰ কাৰণে ইউনেস্কোই ইয়াক হেৰিটেজ চাইট হিচাপে স্বীকৃতি দিছে আৰু বিশেষকৈ ৰিগাৰ ওল্ড টাউন আৰু ওল্ড টাউন চিটি বিখ্যাত আৰু লগতে মিডিয়েভেল পিৰিয়ডৰ যিবিলাক বিল্ডিংছ আছে আৰ্কিটেকচাৰ আছে তাৰ কাৰণে ইয়াক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে স্বীকৃতি দিয়া হৈছে লগতে লাটভিয়া বিখ্যাত বিউটিফুল ৱুমেনৰ কাৰণে সঁচাকৈ ইয়াৰ ছোৱালী ইয়াৰ মহিলাবিলাক সঁচাকৈ ধুনীয়া লগতে বিয়েৰৰ কাৰণেও ইয়াত লাটভিয়া বিখ্যাত আৰু এক বিশেষ প্ৰকাৰে বুজনো পোৱা যায় আৰু লগতে ৱাটাৰফলছকে আদি কৰি বিভিন্ন ধৰণৰ পুৰণি বস্তু আছে পুৰণি ৰাস্তা পথ বিল্ডিংছ আছে যাৰ কাৰণে লাটভিয়া বিখ্যাত
যেতিয়া বিদেশত আহি পেলাই নিজৰ ঠাই নিজৰ দেশৰ খানা খাবলৈ পোৱা যায় বা ৰেষ্টুৰেণ্ট বা মানুহ লগ পোৱা যায় আৰু স্পেচিয়েলি মিউজিকটো শুনিছানে আই হেট লাভ ষ্টৰী যিখন বলিউড মুভি মানে হিন্দী গান বাজি আছে চ' নিজৰ দেশলৈ মনত পৰি গৈছে আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে নতুন ঠাই নতুন মানুহৰ বিষয়ে মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰোঁ নতুন ঠাইৰ আমেজ দিবলৈ মই যত্ন কৰোঁ আৰু আপোনালোক যদি মোৰ চেনেলত নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ মই উপস্থিত হ'মহি আৰু সাৱধানতাৰে থাকিব চ' আজিলৈ মই ইমানতে এৰিছোঁ নমস্কাৰ জয় আই অসম